big breaking news. I mean, I'm going to go on the ইয়া সাও এ মাটি পৰিছে আগতে ইয়াতে এটা খাল আছিল কিন্তু এটা খালৰ ওপৰত মাটি পৰিছে মাটি পৰাৰ লগে লগে খালটো ফিলাপ হৈ গৈছে কিন্তু তাত থকা মাছ বিলাক গৈছে কোন ৰাইছকল আপোনালোকে ভাবি চাইছেনে তাত থকা মাছ বিলাক গৈছে কোন যদি আমি চাও এই খালটো কিমান ডাঙৰ খালটো বৰ বেছি এটা ডাঙৰ হয় খালটো হয়তো এই ঘৰটো বনাব লাগে যেতিয়া মাটি নিছিল এই মাটিটো খানি পেলাই ঘৰ বনাইছিল কিন্তু এই ঘৰটো বনাওঁতে খালটো হৈছিল তাত ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা আহি মাছ পৰিছিল আৰু মাছবোৰ ডাঙৰ হ'বলৈ চেষ্টা কৰিছিল কিন্তু যেতিয়া ইয়াত মাটি পেলাই দিয়া হ'ল তেতিয়া আমি দেখা পালোঁ যে খালটো বন্ধ হৈ গ'ল মাছবিলাক গ'ল ক'লৈ গতিকে ইয়াত থকা মাছবিলাক ক'লৈ গ'ল সেই বিষয়ে আমি এজনী স্থানীয় ব্যক্তি আছে তেখেতে ক'ব দাদা দাদা কৈ দাদা লাজ কৰিছে তেখেতে কেমেৰা সন্মুখত আগতে ওলোৱা তেনেকুৱা অভিজ্ঞতা নাই যাৰ বাবে তেখেতে লাজ কৰিছে আমি সেই গতিকে আমাৰ কেমেৰা পাৰ্চন আছে দেৱাশী তেখেতকে সুধিম ইয়াত যিখিনি মাছ আছিলে সেই মাছখিনি আমাৰ স্থানীয় আৰু এজন যুৱক আছিলে তেওঁ মাৰি লৈ গ'ল আৰু বৰ্তমান ইয়াতে আমাৰ স্থানীয় এজন লোক তেওঁ ইয়াতে এটা ছাৰ্ভিচিং চেণ্টাৰ দিব আমি অপেক্ষা ধন্যবাদ ধন্যবাদ তেখেতে ক'লে বিতংভাৱে দেখিলে তেখেত বহুত অভিজ্ঞ ব্যক্তি হয় আমাৰ এখন মালিকপত্ৰৰে এজন যুৱক তেখেতে এটা এটা এটা